পয়সা বিচাৰিছিল আৰু মাই কিবা কিবি কৈ আছিল পয়সা লোভতে মই সকলো কথাতে সাহায্য কৰিলোঁ তাই অকণমান সলনি হৈছে সেয়ে ময়ো ভয় খাওঁ যদি তাই আকৌ আগৰ দৰে হৈ পৰে মই তোমাৰ পৰা একো বিচৰা নাই কেৱল মই মোৰ মনত তোমাৰ প্ৰতি থকা ভালপোৱাখিনি কৈছোঁ তই প্ৰপোজ কৰিছ মই আকৌ এই যৌতুক চৌতুকক বিশ্বাস নকৰোঁ মোৰ বিয়াৰ মূল মানুহজনী হ'ল মোৰ মা সিফালে সমৰ নে বমৰ সেইটো আহি তোৰ প্ৰেমিকাক লৈ নগ'লেই ৰক্ষা আচলতে আজিহে প্ৰথমবাৰ মই বুজি পালোঁ যে সঁচা প্ৰেম কি বস্তু কি সমীৰে তোক প্ৰপোজ কৰিছে তাকো বিয়াৰ কাৰণে বাহ ৰিং দি এটা কাম কৰ তই লিখ যে কমিটেড উইথ সমীৰ পাছত কথা পাতিম বাই ৰচোন অ মা মই যি শুনিছো সেইবোৰ সঁচা নেকি নাই মই নিচিৰ লগত ধেমালিহে কৰি আছিলো সমীৰ আৰু নিশিতাৰ মাজত কিবা সম্পৰ্ক আছে নেকি নাই সিহঁতে দেখোন এনি টাইম কাজিয়াই কৰি থাকে সঁচা কথা কওক কবিনে তুমি ঠিকেই শুনিছিলা আজি সমীৰে নিশিহঁতৰ ঘৰলৈ গৈ তাইক বিয়াৰ কাৰণে প্ৰপ'জ কৰিছে ক'ত আছে সি নিশিহঁতৰ ঘৰত আছিলে এতিয়া আহি আছে চাগে ফোন কৰ সোনকালে আহিবলৈ ক ফোনটো দেখোন কাটি দিছে কিয় বা আপুনি ফোন কৰা নাম্বাৰটো সেইকাৰণে ফোন ৰিচিভ কৰা নাই তেখেত স্বয়ং আহি উপস্থিত হৈছে সমীৰ বৰমা তই ফ্ৰেছ হৈ বাহিৰলৈ আহিবি তোৰ লগত মোৰ কথা আছে কিয়লৈ বতৰ একেবাৰে ডাৱৰীয়া যে তই ল'ৰাৰ লগত ধৰা পৰিলি ফালতু কথাবোৰ কৈ নাথাকিবি সমীৰ তোৰ এগেইনষ্টত কমপ্লেইন আহিছে জেৰা হ'ব এতিয়া বহ দেখিছা চা সমীৰ আও পকীয়াকৈ কথাবোৰ নকওঁ গাৰ্গীৰ পৰা তোৰ আৰু নিচিৰ কথাবোৰ গম পালোঁ কেইদিনমান আগতে তোৰ মাৰে ফোন কৰিছিলে তোৰ কাৰণে ছোৱালী চাইছে তহঁতৰ মাৰকতো জানই কি ধৰণৰ বোৱাৰী লাগিব কি দিশৰ হ'ব কুঁৱৰণীখনত গ্ৰহৰ অৱস্থান কি কি থাকিব এই সকলোবোৰ বোলে জ্যোতিষীয়েহে ঠিক কৰি দিব আৰু সেই মৰ্মে বোৱাৰী আনি ঘৰ সোমোৱাব তাত তোৰ বৰ্তা বৰমা নালাগে স্বয়ং কৃষ্ণ আহিলেও নুশুনে সেইবিলাক মই চম্ভালিলো চম্ভালিবি কেনেকৈ গ্ৰহ নক্ষত্ৰটো অৱস্থান সলনি কৰিয়ে থাকে বুধ শুক্ৰ পৃথিৱী মংগল এইবিলাকতো সালসলনি হৈ থাকে কেৱল আমি জ্যোতিষীক ষ্টপেজত বিচাৰোঁ কেৱল জ্যোতিষীয়েহে গ্ৰহ নক্ষত্ৰবিলাক ষ্টপেজত ৰাখিব পাৰে তেখেতসকলক উপযুক্ত মাননি দি দিলেই হ'ল তাৰমানে তই পইচাৰে ভাগ্য সলনি কৰিবি নহয় নহয় মই সমাজ সেৱা কৰিম আমাৰ মা যিজন জ্যোতিষীৰ ওচৰলৈ যায় তেখেতে কোন সময়ত ক'লৈ যাব লাগিব কি খাদ্য খাব লাগিব কি কি বাৰত যাব নালাগে কেনেকৈ কি পিন্ধি যাব লাগে এই সকলোবিলাক নিৰ্ধাৰণ কৰে
আৰু সেই ভূত ভৱিষ্যত জনা জ্যোতিষীজনৰ ঘৈণীয়েকৰ কেঞ্চাৰ। তাৰমানে তেওঁ বিয়াৰ আগতে ঘৈণীয়েকৰ কুস্তিখন ভালদৰে চাই লোৱা নাছিলে? যি কি নহওক, মই তেখেতসকলক টকা পইচাৰে সহায় কৰিম, আৰু তাৰ বিনিময়ত তেখেতে মাক ক'ব নিশিতাতকৈ ভাল ছোৱালী এই পৃথিৱীত নাই। মানে নিশিতাৰ শুৱনিখনত আমি বুধ শুক্ৰ পৃথিৱী মংগল গ্ৰহবিলাক য'ত য'ত বহিব লাগে তাত বহুৱাই দিম, আৰু কেঞ্চাৰ পেচেণ্টক টকা পইচাৰে সহায় কৰিলে সেই সমাজ সেৱাই দিয়াচোন। কিহৰ বিচাৰো নাজানো। মা বাপাই সমীৰক বাহিৰলৈ মাতি নি কিবা জেৰা কৰি আছে। তয়ো ৰেডি হৈ থাক, তুই এদিনত তোৰো পাল আহিব পাৰে। মোৰনো কি চিন্তা, মায়েতো সমীৰক মোতকৈও বেছি ভাল পায়। তই কি জানি, বেছ সুখী ন? পিছে কচোন, তোক মই নবৌ বুলি কেতিয়াৰ পৰা মাতিম? এতিয়া মাতিব লাগে নে বিয়াৰ পাছত মাতিব লাগে? মোৰ কিবা ভয় লাগিছে অ, কিয় বা? জব মিয়া বিবি হো ৰাজি তব ক্যা কৰেগা কাজী। হঠাতে মোৰ এনেকুৱা লাগিছে মোৰ লাইফটো যেন পাৰফেক্ট হ'বলৈ ধৰিছে, সেইকাৰণে ভয় লাগিছে। মই জানো ইমান পাৰফেক্ট লাইফ এটা পাব পাৰোঁ, ভগৱানে মোক সকলোবোৰ দি সকলোবোৰ আকৌ কাঢ়ি লৈ যাব নেকি? অ সেইবোৰ লৈ মই চিন্তা কৰা নাই অ। তই জাননে নিশিতাৰ মাক আৰু দেউতাক একেলগে নাথাকে। জানো, তোমাৰে এনেকুৱা এখন ঘৰৰ লগত সম্পৰ্ক কেতিয়াও নকৰে। তোমাৰে কি ক'ব জান, যিখন ঘৰৰ মাক বাপেকৰ মাজত মিল নাই, যি বেলেগে বেলেগে থাকে, সেইখন ঘৰৰ ছোৱালী এইখন ঘৰৰ বোৱাৰী কেতিয়াও হ'ব নোৱাৰে। তই সাগৰৰ নিমখ শেষ কৰিব পাৰিবি, কিন্তু মাৰৰ মন সলনি কৰিব নোৱাৰিবি। ডায়লগটো ভাল লাগিছে লিখিত বা। মোৰ বোধেৰে এনেকুৱা এটা সম্পৰ্ক যাৰ কোনো ভৱিষ্যত নাই, এই সম্পৰ্ক ইমানতে শেষ কৰা উচিত। তই যদি ভাবিছ তই মাৰৰ অমতত বিয়া কৰাবি, তেতিয়া এটা কথা জানি থবি যে চিৰজীৱনলৈ তোৰ লগত তোৰ মাৰৰ সম্পৰ্ক শেষ। কাৰণ মাৰ এনেকুৱা এজনী মানুহ, লাগিলে তোক বাদ দিব কিন্তু ৰীতি নীতি পৰম্পৰা কেতিয়াও বাদ নিদিয়ে। নিজৰ হিচাপ নিকাচৰ লগত নিমিলা বোৱাৰীয়ে যদি কেতিয়া আনি পেলাই নিজৰ ঘৰত নোসোমোৱায়। মোক পছন্দ নকৰে, তুমি ঘৰৰ একমাত্ৰ ল'ৰা, তোমাৰ কাৰণে ছোৱালী চাই থৈছে, তুমিতো বিয়া পাতিবই লাগিব। এটা কথাত আপত্তি কৰিব পাৰে, তোমালোকৰ মা দেউতা একেলগে নথকা কথাটো। এতিয়া মাত্ৰ এটাই উপায় আছে, সমীৰক বুজোৱাৰ দায়িত্ব আমাৰ আৰু নিশিতাক বুজোৱাৰ দায়িত্ব আপোনালোকৰ। কেনেবাকৈ যদি মাকৰ কাণত সেই কথাটো পৰে, তেনেহ'লে সাংঘাতিক কথা হ'ব। চোৱা সমীৰ, আগৰ কথা বেলেগ আছিল, এতিয়া যদি তুমি মোক বিয়া নকৰোৱা মই মৰি থাকিম। বঢ়িয়া, দেখুৱাই দিলা নিজৰ অকাত। এই হিন্দী চিনেমা নোচোৱা তুমি? দেখা নাই হিন্দী চিনেমাত কেনেকৈ শ্বাহৰুখ খানে আনলৈ পতাই থোৱা ছোৱালী নিজেই পতাই মেলি বিয়া পাতে? ফিল্মো শেষ আৰু শ্বাহৰুখ খানৰ ৰোমাঞ্চৰ কিং হৈ যায়। সেইবোৰ ফিল্মৰ কথা, কিন্তু ৰিয়েলত নিশিতাৰ লাইফটোত সদায় ট্ৰেজেডি। ইমানেই বৰিং চিনেমা যে ৰিলিজ দিলে মানুহে পাঁচ মিনিটো বহি নাচাব। তোমাৰ ফিল্মৰ ইণ্টাৰভেল হৈছে আৰু ইণ্টাৰভেলৰ আগতে হিৰো এণ্টি মাৰিছে। আজি আমাৰ ফাৰ্ষ্ট ডেট, অলপতো ৰোমান্টিক হোৱা। ৰোমান্টিক হ'বলগীয়া কি আছে, ফাৰ্ষ্ট এণ্ড লাষ্ট ডেট। তুমি ঘৰৰ ৰোমান্টিত বিয়া নাপাতা, তোমাৰ ঘৰৰ মানুহে মোক পছন্দ নকৰে, তুমি ঘৰৰ একমাত্ৰ ল'ৰা, তোমাৰ কাৰণে ছোৱালী চাই থৈছে, তুমিতো বিয়া পাতিবই লাগিব। কোনে ক'লে তোমাক মোৰ মায়ে পচন্দ নকৰিব বুলি? অঁ, এটা কথাত আপত্তি কৰিব পাৰে, তোমালোকৰ মা দেউতা একেলগে নথকা কথাটো। এটা কাম কৰোঁ নহ'লে, অসমৰ ষ্ট্ৰাগলাৰ এক্টৰক উঠাই তোমাৰ মা দেউতা বুলি মোৰ মাৰ আগত থিয় কৰাই দিওঁ। মোৰ মাও খোজ আৰু সেই ষ্ট্ৰাগলাৰকেইটাই পইচা পালে দিয়াচোন। অঁ, আৰু যেতিয়া এক্টৰকেইটা বেলেগ কামত বিজি হ'ব, প্লাষ্টিক চাৰ্জাৰী কৰাব লাগিব। আচলতে তুমি অকণো ছিৰিয়াছ হোৱা নাই, গাঁৱৰ পৰা চহৰলৈ আহি ধুনীয়া ছোৱালী দেখিলা, পতাই ল'লা, আৰু এতিয়া প্ৰব্লেম হৈছে, এৰি দিবা। মই এইকাৰণে বিন্দাছ থাকো কাৰণ মোৰ নিজৰ ভালপোৱাৰ ওপৰত বিশ্বাস আছে। সমীৰ আৰু নিশিতাৰ প্ৰেম কাহিনী কোনো মানুহে লিখা প্ৰেম কাহিনী নহয়, এই প্ৰেম কাহিনী স্বৰ্গত কোনোবাই লিখিছে।
আৰু মই এটা কথাই জানো, কোনোবা আধৰুৱা প্ৰেম কাহিনীৰ চৰিত্ৰ হ'বলৈ সমীৰে পৃথিৱীলৈ অহা নাই। সৰুৱে ভুল কৰিছে, এতিয়া ডাঙৰে সেই ভুলৰ সংশোধন কৰিব লাগিব। কিন্তু সিহঁত দুয়োটাৰে কথাটো ভাবকচোন, ইটোৱে সিটোক পচন্দ কৰে। সিহঁতক বুজাব লাগিব, নিশ্চিতায়ো ভাল ল'ৰা পাব, সমীৰেও ভাল ছোৱালী পাব। কেতিয়াবা কেতিয়াবা জীৱনত কঠোৰ সিদ্ধান্ত ল'ব লগা হয়, আৰু সেই সিদ্ধান্ত লোৱাৰ দায়িত্ব এতিয়া সিহঁতৰ। সমীৰৰ মাকক বাৰু আপুনি বুজালেও নুবুজিব নেকি? নুবুজিব, তেওঁ ছোৱালী পচন্দ কৰিছে যিহেতু ল'ৰায়ো তেওঁ পচন্দ কৰা ছোৱালীয়ে ঘৰ সোমাব লাগিব। এতিয়া মাত্ৰ এটাই উপায় আছে, সমীৰক বুজোৱাৰ দায়িত্ব আমাৰ আৰু নিশ্চিতাক বুজোৱাৰ দায়িত্ব আপোনালোকৰ। কেনেবাকৈ যদি মাকৰ কাণত সেই কথাটো পৰে তেনেহ'লে সাংঘাতিক কথা হ'ব, কিয়নো সমীৰ ঘৰখনৰ একমাত্ৰ ল'ৰা, তাকো দেউতাক নাই। শুনা, পৃথিৱীৰ আটাইতকৈ সহজ কামটো হ'ল প্ৰেম কৰা, আৰু আটাইতকৈ টান কামটো হ'ল প্ৰেমক সফল কৰা। তোমাৰ ডায়লগবোৰ শুনি অলপ মটিভেশ্যন পাইছোঁ, কিন্তু কি কৰিবা সেইটোহে একো বুজি পোৱা নাই। আমাৰ অংকটো হ'ল এই অম্বিকা, তোমাৰ দেউতাৰ নামটো কি আছিলে? দেৱব্ৰত। অঁ, অম্বিকা আৰু দেৱব্ৰত, এহাল বুঢ়া প্ৰেমিক প্ৰেমিকা, যাৰ অসফল প্ৰেম কাহিনীয়ে নিশিতা আৰু সমীৰৰ প্ৰেম কাহিনী সফল হ'বলৈ দিয়া নাই। এতিয়াই বুঢ়া বুঢ়ীৰ মামৰে ধৰা প্ৰেম কাহিনীৰ পৰা আমি যদি মামৰখিনি আঁতৰাই দিব পাৰোঁ, তেতিয়া আমাৰ মাজত থকা বাধা বিঘিনিখিনিও আঁতৰি যাব। ইম্পচিবল। নিশি, মই গাঁৱৰ প্ৰদূষণবিহীন বায়ু খাই ডাঙৰ হৈছোঁ, কিছুমান এনেকুৱা চিন্তা কৰিব পাৰোঁ, কিন্তু তুমি নোৱাৰা। তোমালোকৰ মা দেউতাই ইমান বছৰে কিয় ছেকেণ্ড মেৰেজ নকৰালে? কাৰণ এতিয়াও তেওঁলোকৰ মাজত প্ৰেমৰ শিখা জ্বলি আছে। আমি অলপ ফুৱাই দিলেই হ'ল, জ্বলি উঠিব। পাগল হৈছা তুমি? পাগলটো মই হয়ে, নহ'লে তোমাক ভাল পাওঁনে? সুস্থ মানুহ এটাই কিন্তু তোমাক ভাল পাব নোৱাৰে। কথা নুঘূৰাবাচোন, আৰু এই ডাঙৰ ডাঙৰ ফিল্মী ডাইলগ মৰা বন্ধ কৰা, ডাইৰেক্ট পইণ্টত কথা কোৱা। সময়ৰ ভিতৰত তোমালোকৰ মা দেউতাক লগ কৰিব লাগিব। তোমাৰ মা দেউতা কিয়? তোমাক বিয়া কৰাবৰ বাবে যদি বাবা ৰামদেৱকো বিয়া কৰাই দিব লাগে, মই তাৰ বাবে সাজু আছো। সন্তানে যেতিয়া দেউতাকৰ দায়িত্ব ল'ব পৰা হয় তেতিয়া কি ধৰণৰ ফূৰ্তি লাগে তুমি নুবুজিবা। নিশিয়ে ফোন কৰিছিল, আৰু ফোন কৰি কি কৈছে জানা? তহঁতৰ বিয়াখন নহ'বগৈ চাগৈ, সমীৰৰ মাকে হেনো তালৈ বেলেগ এজনী ছোৱালীহে চাই থৈছে, আৰু মাকৰ সিদ্ধান্ত কোনেও খণ্ডন কৰিব নোৱাৰে। তই সেইবোৰ চিন্তা কৰিব নালাগে, মই চম্ভালি ল'ম। আপোনাৰ এটা ছিগনেচাৰ ল'বলগীয়া আছিলে। আজি আপোনাক বেছ ফূৰ্তিত থকা যেন লাগিছে। ফূৰ্তি লাগিবই, সন্তানে যেতিয়া দেউতাকৰ দায়িত্ব ল'ব পৰা হয় তেতিয়া কি ধৰণৰ ফূৰ্তি লাগে তুমি নুবুজিবা। নিশিয়ে ফোন কৰিছিল, আৰু ফোন কৰি কি কৈছে জানা? হেল্ল' ছাৰ, আই এম নিশিতা, আই হেভ ডান মাই এম বি এ ফ্ৰম দিল্লী ইউনিভাৰ্চিটি এণ্ড আই ৱান্ট টু জইন ইয়াৰ কোম্পানী। আই এম নট বেগিং ইউ, বাট আই কেন এছিয়'ৰ ইউ দেট আই উইল বি ভেৰি ইউজফুল ফৰ ইয়াৰ কোম্পানী। কাইলৈ জইন কৰি আছে, সৰু থাকোঁতে তাইক ভালকৈ নাপালোঁৱে, কোলাত উঠাই লৈ ফুৰাৰ অনুভৱে নাপালোঁ, হাতত ধৰি স্কুললৈ লৈ যোৱাৰ চান্সেই নাপালোঁ। আশা কৰোঁ এগৰাকী সফল মানুহ হোৱাত মই তাইক সহায় কৰিব পাৰিম। কিন্তু তাইক জানো মাকে আহিবলৈ দিব? তাই বহুত চতুৰ ছোৱালী, মাকক মেনেজ কৰিব পাৰিব, মোৰ দৰে বুৰ্বক নহয়।
মই গাৰ্গীহঁতৰ ঘৰলৈ গৈছিলোঁ। ভালেই কৰিলা দিয়া, আণ্টিয়ে মোক কৈয়ে আছিল তুমি বহুদিন সিহঁতৰ ঘৰলৈ যোৱা নাই। গাৰ্গীৰ মাকৰ লগত মই তোৰ আৰু সমীৰৰ সম্পৰ্কটোৰ কথা আলোচনা কৰিছিলোঁ। তহঁতৰ বিয়াখন নহ'বগৈ চাগৈ, সমীৰৰ মাকে হেনো তালৈ বেলেগ এজনী ছোৱালীহে চাই থৈছে, আৰু মাকৰ সিদ্ধান্ত কোনেও খণ্ডন কৰিব নোৱাৰে। তাৰমানে আণ্টিয়ে মাক আচল কথাটো কোৱা নাই। সমীৰৰ মাকে আমাৰ বিয়াৰ বাবে মান্তি নহ'বলগীয়াৰ মূল কাৰণটো তোমালোক বেলেগে বেলেগে থকাটোহে। তথাপিও মই হাৰ মনা নাই, সমীৰৰ মাকক মই লগ কৰিম, দৰকাৰ হ'লে অনুৰোধো কৰিম। অন্ততঃ ল'ৰাটোৰ ভৱিষ্যতৰ কথা ভাবি হ'লেও তেওঁ যাতে তহঁতৰ সম্পৰ্কটো গ্ৰহণ কৰে। হেৰি নহয় মা, তোমাক আচল কথাটো কোৱাই নাই, মই জব পালোঁ নহয়। কি, ক'ত, কেতিয়া, মানে কেনেকৈ এপ্লাই কৰিলি তই? এনেই ঘৰতে বহি ব'ৰ হৈ থাকোঁতে খবৰটো পালোঁ। ইণ্টাৰভিউটো দি আহিলোঁ, পায়ো গ'লোঁ, কলিং আহিয়ে গ'ল, কাইলৈৰ পৰা জইনেই কৰিব লাগে। তুমি বহাচোন মা।